ভেদে কিছুমান বিশেষ শস্য ভাল হোৱা দেখিবলৈ পোৱা যায়। আপুনি যেনেকৈ সকলো অসমৰ মানুহে জানে যে যেনেকৈ আপোনাৰ গোলাঘাটৰ সৰুপথাৰ আইজুং ধানটো ভাল, ঠিক তেনেকৈ চিৰাৰ কাৰণে যিটো মালভোগ ধানৰ প্ৰয়োজন হয় সেইটো টেঙাখাটৰ সমীপৱৰ্তী বা টেঙাখাটৰ যি অঞ্চল আছে সেই অঞ্চলত চিৰাৰ কাৰণে যিটো মালভোগ ধানৰ প্ৰয়োজন হয় ধানটোৰ উৎকৃষ্ট মানদণ্ডৰ পোৱা যায়। আৰু ইয়াৰ আশে পাশে বা নিকটৱৰ্তী অঞ্চলত যিসমূহ সেইকাৰণে চিৰাৰ প্ৰস্তুতকৰণৰ যিসমূহ প্ৰস্তুত কৰে সেই ঠাইত এই উৎকৃষ্ট মানদণ্ডৰ মালভোগ ধানৰ প্ৰয়োগ কৰাৰ কাৰণে ইয়াৰে চিৰা সমগ্ৰ অসমত মালভোগ ধানৰ চিৰা, টেঙাখাটৰ মালভোগ ধানৰ চিৰা বুলি ক'লে সমগ্ৰ অসমত এটা সুকীয়া পৰিচয় আছে। চিৰা আচলতে যিটো প্ৰস্তুতকৰণৰ ঢেঁকীয়ে হওক বা বৰ্তমান মেচিনাৰীয়ে হওক, প্ৰায় 24 ঘণ্টা ধানটো যি ধান বৰা ধানৰ হওক মালভোগ ধানৰ হওক 24 ঘণ্টা পানীত তিয়াই থ'ব লাগে। তাৰপাছত ঢেঁকীতে হওক বা তাৰপাছত পানীত উতলাই তাৰপিছত আকৌ পিছৰ পৰ্যায়ত তাক ঢেঁকীত মানে চিৰা প্ৰস্তুত কৰা হয়। কিন্তু আগতে কি কৰিছিলে, ঢেঁকীত কৰা হৈছিলে, কিন্তু বৰ্তমান পৰ্যায়ত আমাৰ যিসমূহ টেঙাখাটত চিৰা প্ৰস্তুতকৰণৰ যিসমূহ মেচিন আছে মেচিনসমূহ আপোনাৰ যিসমূহ বৰ্তমান বিজ্ঞানৰ যুগতো কিন্তু বহুত এটা বিশেষ বিজ্ঞানসন্মত বা এটা এডভান্স প্ৰক্ৰিয়াৰে তেওঁলোকে চলোৱা নাই, গতিকে ইয়াত মেনুৱেলিয়ে হয় আৰু সেইকাৰণে ইয়াত যিসমূহ প্ৰস্তুতকৰণত যিসমূহ বাহিৰৰ পৰা চিৰা অহা দেখা যায় বাহিৰৰ চিৰাবোৰ তেনেকুৱা ধৰণৰ এটা ইমান সোৱাদ এটা পোৱা নাযায়। ইয়াত মেনুৱেলি হোৱাৰ কাৰণেহে আমাৰ টেঙাখাটৰ চিৰাখিনি বেলেগতকৈ অলপ পৃথকভাৱে অকণমান আৰু সোৱাদটো বেছি হয়। বৰ্তমান সময়ৰ লগে লগে মানুহ সময়ৰ বশৱৰ্তী, সময়ৰ লগে লগে কিছু পৰিৱৰ্তন হ'বই আৰু এই ক্ষেত্ৰত বৰ্তমান সময়তো আমি বহুখিনি অনুভৱ কৰিছোঁ। আৰু ইয়াৰ যিসমূহ চিৰাৰ প্ৰস্তুতকৰণৰ বাবে যিসমূহ চিৰা ব্যৱসায়ৰ লগত জড়িত তেওঁলোকৰ লগত আমি কথা পাতিছোঁ আৰু বিশেষকৈ যি পশ্চিমবংগৰ পৰা অহা চিৰা বৰ্তমান অসমৰ বিভিন্ন জিলাত চিৰাৰ যি বজাৰ, এই বজাৰ দখল কৰিছে, তৎসত্ত্বেও কিন্তু আমাৰ টেঙাখাটৰ চিৰাৰ মালভোগ চিৰাৰ যিয়ে সুকীয়া পৰিচয় আছে আৰু ইয়াক এটা ঘৰুৱাভাৱে যি প্ৰস্তুতকৰণৰ ক্ষেত্ৰত বিশেষ এটা গুৰুত্ব দি আহিছে সেইকাৰণে ইয়াৰ সোৱাদ সুকীয়া। আৰু মই আশা কৰিম যে অনাগত দিনত আমাৰ যি ভোকেল ফৰ লোকেল বুলি চৰকাৰৰ এটা শ্লোগান আছে আৰু বিশেষকৈ ঘৰুৱা বা নিজৰ স্থানৰ যি চিৰাৰ যি সোৱাদ, এই সোৱাদক আমাৰ অসমৰ ৰাইজে আঁকোৱালি ল'ব বুলি মই ভাবোঁ। আৰু আপোনালোকৰ চেনেলৰ মাধ্যমেৰে যি এটা আপোনালোকে সঁচাকৈ এটা ভাল বাৰ্তা সমগ্ৰ অসমক কঢ়িয়াই দিব বিচাৰিছে। আমি আশা কৰিম যে আপোনালোকৰ মাজেৰেও যিসমূহ ব্যক্তিয়ে জনা নাছিল যে টেঙাখাটৰ চিৰাৰ যিটো মৰ্যাদা বা যিটো সোৱাদ সেয়া সমগ্ৰ অসমতে বিয়পিব বুলি আমি আশাবাদী। তেখেতৰ চিৰা আপোনালোকে নিশ্চয় সকলোকে অনুৰোধ জনাইছোঁ যে সকলোৱে এবাৰ খাওক, তাৰপাছত এয়া মুখেৰে প্ৰকাশ কৰিব নোৱাৰি, এয়া একচুৱেলি খালেহে মুখৰ যেতিয়া আপোনালোকৰ পৰিব তেতিয়া তাৰ তৃপ্তিৰে আপোনালোকৰ এই সোৱাদৰ প্ৰকাশ আপোনালোকে মানে ল'ব পাৰিব।